মই সমগ্ৰ অসমবাসী ৰাইজলৈ আৰু মোৰ সমষ্টি ৰাইজলৈ ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জনাইছোঁ আৰু অনুষ্ঠানৰ সফলতা কামনা কৰিছোঁ। আৰু আমি নিশ্চিত যে এনেধৰণৰ যিবিলাক ধৰ্মীয় অনুষ্ঠান হয় সেইবিলাকত সচৰাচৰ যিবিলাক ফাংচন কালচাৰেল ফাংচনবিলাকত কেতিয়াবা দেখা যায় বিভিন্ন ধৰণৰ কাম খেয়ালি কাজিয়া পচাল সেইবিলাক নিশ্চয় নহ'ব। খুব ভালদৰে সকলোৱে ৰাস উপভোগ কৰাৰ সুযোগ পাব। সমগ্ৰ অসমৰ যিবিলাক আমাৰ ৰাস উদযাপন কমিটি আছে সেই উদযাপন কমিটিৰ হাতত চেকবিলাক ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ পৰা সেইবিলাকলৈ দিয়া হৈছে আৰু আমাৰ সমষ্টিত প্ৰায় 28খন তেনেকুৱা ৰাস ইয়াত বিভিন্ন ঠাইত হয়। তো মই একেলগে কমিটিৰ যিসকল দায়িত্বত আছে সভাপতি সম্পাদক সেইসকলৰ হাতত ৰিলিফ ফাণ্ডৰ পৰা দিয়া চেক ৰাস উদযাপনৰ বাবে মই ইতিমধ্যে গতাই দিছোঁ 28খন। যাম ক'ৰবাত ক'ৰবাত যাম, একে সময়তে হয় নহয়, সকলোতে হয়তো যোৱাটো সম্ভৱ হৈ নুঠিব, তথাপি যাম। ইয়াত খুব ভালকৈ হয়, ইয়াত এনেধৰণৰ ধৰ্মীয় অনুষ্ঠানটো হৈয়ে থাকে, আপোনালোকে জানে, পালনাম, ৰাস, ভাওনা, ভাওনাও আছে আজিৰ দিনটোত ৰাসৰ উপৰিও। নাই নাই, ৰাস মই কৰা নাই, ভাওনা কৰিছোঁ, ৰাস কৰা নাই, ৰাস কৰা নাই। জয় জয়তে মই সমূহ অসমবাসী ৰাইজ তথা সকলোকে আন্তৰিক শুভেচ্ছা তথা শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ আজি ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছে আমাক অসম চৰকাৰ তথা আমি মাননীয় অতিকে শ্ৰদ্ধাৰ বিধায়ক মহোদয় অতুল বয়াদেৱে আমাৰ হাতত আজি অনুদান 25,000 টকা অনুদান আগবঢ়াইছে। আমি সমূহ পুৰাবাহী যুৱ সংঘ তথা সদস্যবৃন্দ আজি অতিকে উৎফুল্লিত, যিহেতু সত্ৰীয়া কলা সংস্কৃতি তথা আমাৰ শংকৰদেৱৰ গুৰুজন অপূৰ্ব সৃষ্টি এই আজি আমি 67 বছৰে অবিৰতভাৱে চলাই আহিছোঁ। এই অনুষ্ঠানভাগ আগবঢ়াই নিওঁতে আমাৰ যথেষ্ট কিছু অসুবিধাৰ সৃষ্টি হয়, সেই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ অসম চৰকাৰৰ মাননীয় বিধায়ক মহোদয়ে যি আমাক সঁহাৰি হাত আগবঢ়াইছে আমি সমূহ কুৰাবাহী যুৱ সংঘ তথা সমূহ আমাৰ সদস্যবৃন্দ হৈ আমি অতিশয় ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে সকলোকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। মই সমগ্ৰ অসমবাসী ৰাইজলৈ আৰু মোৰ সমষ্টিৰ ৰাইজলৈ ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জনাইছোঁ আৰু অনুষ্ঠানৰ সফলতা কামনা কৰিছোঁ। আৰু আমি নিশ্চিত যে এনেধৰণৰ যিবিলাক ধৰ্মীয় অনুষ্ঠান হয় সেইবিলাকত সচৰাচৰ যিবিলাক ফাংচন কালচাৰেল ফাংচনবিলাকত কেতিয়াবা দেখা যায় বিভিন্ন ধৰণৰ কাম খেয়ালি কাজিয়া পচাল সেইবিলাক নিশ্চয় নহ'ব। খুব ভালদৰে সকলোৱে ৰাস উপভোগ কৰাৰ সুযোগ পাব। সমগ্ৰ অসমৰ যিবিলাক আমাৰ ৰাস উদযাপন কমিটি আছে সেই উদযাপন কমিটিৰ হাতত চেকবিলাক ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ পৰা সেইবিলাকলৈ দিয়া হৈছে আৰু আমাৰ সমষ্টিত প্ৰায় 28খন তেনেকুৱা ৰাস ইয়াত বিভিন্ন ঠাইত হয়। তো মই একেলগে কমিটিৰ যিসকল দায়িত্বত আছে সভাপতি সম্পাদক সেইসকলৰ হাতত ৰিলিফ ফাণ্ডৰ পৰা দিয়া চেক ৰাস উদযাপনৰ বাবে মই ইতিমধ্যে গতাই দিছোঁ 28খন। যাম ক'ৰবাত ক'ৰবাত যাম, একে সময়তে হয় নহয়, সকলোতে হয়তো যোৱাটো সম্ভৱ হৈ নুঠিব, তথাপি যাম। ইয়াত খুব ভালকৈ হয়, ইয়াত এনেধৰণৰ ধৰ্মীয় অনুষ্ঠানটো হৈয়ে থাকে, আপোনালোকে জানে, পালনাম, ৰাস, ভাওনা, ভাওনাও আছে আজিৰ দিনটোত ৰাসৰ উপৰিও। নাই নাই, ৰাস মই কৰা নাই, ভাওনা কৰিছোঁ, ৰাস কৰা নাই, ৰাস কৰা নাই।